গোলাঘাটত কৃষকে বন্য হস্তীৰ উপদ্ৰৱৰ পৰা পৰিত্ৰাণ পাবলৈ আগবঢ়ালে শিৱ পূজা। সপোনৰ খেতিডৰা বন্য হস্তীৰ পৰা ৰক্ষা কৰিবলৈ ৰাইজৰ শেষ ভৰসাৰ স্থল ঈশ্বৰৰ দুৱাৰদলি। যিটো সময়ত বন্য হস্তী আৰু মানুহৰ সংঘাতৰ সলনি দেখা গ'লে এক বিপৰীত দৃশ্য। নদীৰ পাৰে পাৰে থকা নিজ কৃষিভূমিত সদাশিৱক উপাসনা গঞা ৰাইজৰ। বন্য হস্তীৰ পৰা পৰিত্ৰাণ বিচাৰি সদাশিৱক আৰাধনা গঞাৰ। গোলাঘাটৰ দৈয়াং ধনশিৰি নদীৰ সংগমস্থলী দুই নৈ মুখত এই অভূতপূৰ্ব পৰিৱেশ। শাক পাচলি আৰু ধান খেতিৰ বাবে বিখ্যাত বৃহত্তৰ অঞ্চলটোত বছৰ বছৰ ধৰি দৈয়াং টেঙানি বনাঞ্চল আৰু নামবৰ বনাঞ্চলৰ পৰা ওলাই অহা বন্য হস্তীৰ জাকে নষ্ট কৰি আহিছে কৃষক ৰাইজৰ সপোনৰ খেতিডৰা। বীজ সিঁচি কঠীয়া পাৰি নাপায় পৰ্যাপ্ত ফচল। জাকে জাকে অহা বন্য হস্তীয়ে তহিলং কৰে ৰাইজৰ ম্যাদী আৰু চৰণীয়া পথাৰত। বন্য হস্তীয়ে কৰা ক্ষতিৰ আজিকোপতি নাই কোনো ক্ষতিপূৰণৰ ব্যৱস্থা, যাৰ বাবে নিজ উপাস্য দেৱতা সদাশিৱক আৰাধনা কৰি স্থানীয় ৰাইজে ধূপ দীপ নৈবেদ্যৰে আগবঢ়ালে এভাগী পূজা। ধন্যবাদ জ্ঞাপন কৰিছোঁ, আদৰণি জনাইছোঁ। আমি আজি বৰ্তমান আছোঁ দুই নমুখ সমন্বয় ক্ষেত্ৰত, য'ত দৈয়াং আৰু ধনশিৰি নৈ সংগমস্থল। ইয়াত বৃহৎ কৃষিভূমি আছে, কৃষিভূমিত ইয়াত কৃষি কৰি আমাৰ বহু লোক সংস্থাপিত হৈ আছে। নিবনুৱাসকলেও কৃষিকৰ্মৰ যোগেদি স্বাৱলম্বী হ'বলৈ সক্ষম হৈছে। কিন্তু আমাৰ এই কৃষিৰ পৰা যিটো সুফল পাব লাগে, কৃষিৰ পৰা যিখিনি আয় ব্যয় হ'ব লাগে, সেইখিনি যথেষ্টখিনি ক্ষতি হৈছে। অৰ্থাৎ হাতীয়ে আহি আমাৰ খেতিবিলাক নষ্ট কৰে। এই বাম খেতিৰ দিনতো সেইখিনি, ৰবি খেতিৰ দিনতো সেইটো কৰে, আৰু খাৰিফ শস্য অৰ্থাৎ আমাৰ ধান খেতিটো যথেষ্টখিনি এতিয়া হাতীয়ে আমাৰ ক্ষতি সাধন কৰিছে। আৰু তাৰ পৰা পৰিত্ৰাণ পাবৰ উদ্দেশ্যে আধ্যাত্মিক, সম্পূৰ্ণ আধ্যাত্মিক চিন্তা চৰ্চাৰে ভোলা বাবানাথৰ কাৰণে আমি নৈবেদ্য আগবঢ়াই ইয়াত আমি সকলো শৰণাপন্ন হৈছোঁ, যাতে অদৃশ্যৰ শক্তিৰ দ্বাৰাই যাতে আমাক পৰিত্ৰাণ দিব পাৰে। মই প্ৰথমতে খাৰিফ শস্যৰ কথা, ৰবি শস্যৰ কথাখিনি ক'ব বিচাৰিছোঁ। ইয়াত হাজাৰ বিঘাতকৈ মাটি বেছি আছে, আৰু প্ৰতিকূল বতৰৰ কাৰণেও কেতিয়াবা আমাৰ যিটো ধান খেতি হ'ব লাগে সেইটো কৰিব নোৱাৰে, আৰু সেইকাৰণে আমাৰ ৰবি শস্য খেতি কৰে। এতিয়া ৰবি শস্য খেতিৰ কাৰণে আমাৰ হাজাৰ বিঘাতকৈ, এই অঞ্চলটোতে হাজাৰ বিঘা আছে, আৰু ডাঙৰ পথাৰ বুলি যিটো কয় আমাৰ অঞ্চল তাতো শ বিঘাৰ ওপৰত মাটি আছে। কিন্তু সেইখিনি আমি সম্পূৰ্ণৰূপে খেতি কৰিব নোৱাৰোঁ বনৰীয়া হাতীৰ উপদ্ৰৱৰ কাৰণে। বৰ্তমানত আমাৰ যি ধান খেতি যথেষ্টখিনি ক্ষতি কৰিছে। মানে মূল উদ্দেশ্যটো হৈছে কি, মূল কাৰণটো হৈছে যে আমাৰ দৈয়াং বনাঞ্চলটো এইখিনি ধ্বংস হৈ গ'ল, আৰু নামবৰ বনাঞ্চলটো আমাৰ নিচেই কাষতে, তাৰ পৰা বনৰীয়া হাতী প্ৰত্যেক দিনাই ওলাই আহি আমাৰ গাঁৱলৈকে যায়। গাড়ী গাঁও, ৰূপকলীয়া, উলুতলি, কোঁৱৰ গাঁও তেনেকুৱা পৰ্যন্ত গৈ হাতীয়ে উপদ্ৰৱ চলাইছে বা কৃষি পথাৰ নষ্ট কৰিছে। নিশ্চয় মানে আহিছে, ফৰেষ্ট ডিপাৰ্টমেণ্টো আহিছে। ফৰেষ্ট ডিপাৰ্টমেণ্টে আহি আমাৰ ৰাজালিতে থকাৰ বহু পৰিলক্ষিত হয়। হাতী যেতিয়া গৈ আমাৰ বিল পাৰ হৈ গাঁৱত সোমায় তেতিয়া তেখেতলোকে খেদি পঠিয়ায়, কিন্তু সেই ব্যৱস্থাটোৱে আমাৰ সন্তোষিত নহয়। আমি য'ত হাতী য'ৰ পৰা ওলাই আহে তাতে বাধা দিব পাৰিলেহে আমাৰ খেতিপথাৰ ৰক্ষা হ'ব বুলি ভাবোঁ। জিলা প্ৰশাসনক আমি তেনেধৰণে আবেদন নিবেদন কৰি আছোঁ, আৰু সেই মৰ্মে বিভাগীয় কৰ্তৃপক্ষৰ যোগেদি বন বিভাগৰ লোকক আমাৰ ইয়ালৈ পঠাইছে। আমাৰ যিসকল কৃষক আছে তেখেতলোকেও তেখেতলোকৰ লগত সহযোগিতাটো আগবঢ়াই আমি বিশেষ ফলৱৰ্তী হ'ব পৰা নাই। ভাবিছোঁ পৰৱৰ্তী দিনত আমি কিছু সফল কাম হ'ব পাৰিম। আমি ইয়াতকৈ 5খনমান গাঁৱৰ মানুহ ইয়াত একত্ৰিত হৈ আজি এই শিৱবাৰ যি কৰ্ম সেইভাগ আধ্যাত্মিকভাৱে আমি কৰিছোঁ। আমাৰ মূল উদ্দেশ্যটো হৈছে যাতে তেখেতৰ কৃপাৰ দ্বাৰা আমি ইয়াৰ পৰা ৰক্ষা পাব পাৰোঁ। চৰকাৰলৈ আমি অনুৰোধ জনাম যে চৰকাৰে কৈছে যে আমাৰ যি গেজিং মাটিৰ কৃষিভূমি আছে তাত হাতীয়ে নষ্ট কৰিলে ক্ষতিপূৰণ নিদিওঁ বুলি কৈছে, কিন্তু কৃষকসকলেতো যথেষ্ট খৰচ কৰি সেই কৃষি কৰিছে, তাৰ পৰা পৰিত্ৰাণটো পাব লাগিব। আৰু ক'ম যে বনাঞ্চলটো, আমাৰ দৈয়াং বনাঞ্চল ধ্বংস হোৱাৰ মূল কাৰণতে আমি ইয়াত এইটো ভোগ কৰিবলগীয়া হৈছে, আৰু এইটো আজি নহয় আৰু যুগ যুগ ধৰি তেনেকৈ থাকিব বুলি ভাবোঁ যদি স্থায়ী সমাধানটো নকৰে। আমি ভাবিছোঁ যে চৰকাৰে স্থায়ী সমাধান কৰক আৰু কৃষক ৰাইজক এটা পৰিত্ৰাণ দিয়ক।